আৰু বহু সময়ত ইউডাইছৰ তথ্য কিছু সালসলনিও কৰিব লগা হয় আৰু সালসলনি যেতিয়া আমাৰ কৰিব লগা হয় আমি এবছৰলৈ অপেক্ষা কৰিব লাগে অৰ্থাৎ তাৰ পিছৰ বছৰটোতে তাক শুধৰণি কৰিব পৰা যায় বা তাত সংযোজন বিযোজন কৰিব পৰা যায় ইউডাইছৰ তথ্য ভাৰত চৰকাৰে মেইনটেইন কৰে ৰাজ্য চৰকাৰে সেইকাৰণে নিজাববীয়াকৈ আমি এটা এপ্লিকেশ্যনৰ জৰিয়তে আমাৰ বিদ্যালয় শিক্ষা ব্যৱস্থাৰ বিভিন্ন তথ্য সংগ্ৰহ কৰা তাক এনালাইসিস কৰাৰ কাৰণে প্ৰয়োজন অনুভৱ কৰি আমি শিক্ষা সেতু এপটো আমি মুকলি কৰিছিলোঁ আৰু আজি 24 এপ্ৰিল তাৰিখৰ পৰা এসপ্তাহ ধৰি আমি আমাৰ বিদ্যালয়সমূহৰ তথ্যসমূহ যাক আমি স্কুল প্ৰফাইল বুলি কৈছোঁ বিদ্যালয়ৰ প্ৰফাইল আপলোড কৰাৰ কাৰণে এসপ্তাহ আমি এটা সময় নিৰ্ধাৰণ কৰি লৈছোঁ ইতিমধ্যে বিদ্যালয়সমূহত প্ৰত্যেকখন বিদ্যালয়ত এটাকৈ টেবলেট অসম চৰকাৰে আমাৰ সমগ্ৰ শিক্ষাৰ তৰফৰ পৰা প্ৰদান কৰা হৈছে যিসমূহ বিদ্যালয়ত ছাত্ৰ ছাত্ৰী শিক্ষক শিক্ষয়িত্ৰীৰ সংখ্যা বেছি সেই বিদ্যালয়সমূহত আমি দুটাকৈ টেবলেটো কৰবাত দিছোঁ এতিয়া বিদ্যালয়সমূহ পৰিচালনা কৰাৰ কাৰণে প্ৰত্যেক বিদ্যালয় গ্ৰান্ট এটা প্ৰতি বছৰে দিয়া যায় আৰু এতেকে বিদ্যালয়সমূহক কোৱা হৈছে যে এই টেবলেটটো চলাবৰ কাৰণে যি সিম কাৰ্ডৰ প্ৰয়োজন হ'ব আৰু তাৰ ডাটাৰ কাৰণে যি মাহিলী খৰচ হ'ব এই খৰচখিনি বিদ্যালয় গ্ৰান্টৰ পৰাই আমাৰ বিদ্যালয়সমূহে খৰচ কৰিব এতিয়া আমি বিদ্যালয়ৰ পৰা যিখিনি তথ্য বিচাৰিছোঁ মূলতঃ বিদ্যালয়খনৰ কি শ্ৰেণীৰ বিদ্যালয় আমাৰ অসমত প্ৰায় শ্ৰেণী অনুযায়ী 10বিধ বিদ্যালয় আছে কিন্তু তাৰ উপৰিও বিদ্যালয়বিলাকৰ নামকৰণো বিভিন্ন ধৰণে হয় যেনে আমাৰ নিম্ন প্ৰাথমিক পৰ্যায়ত আমি কিছুমান বিদ্যালয়ক জুনিয়ৰ বেসিক স্কুল বুলি কওঁ কিছুমানক এলপি স্কুল বুলি কওঁ কিছুমানক আমি অভ্যসন বিদ্যালয় বুলি কওঁ কিন্তু আমাৰ যাতে প্ৰশাসনিক সুবিধা হয় তাৰ কাৰণে বিদ্যালয়সমূহক 4টা প্ৰধান শ্ৰেণীত ভাগ কৰা হৈছে বিদ্যালয়খনৰ যিটো হাইয়েষ্ট ক্লাছ তাৰ ওপৰত নিৰ্ভৰ কৰি অৰ্থাৎ আমি এতিয়াৰ পৰা এলপি স্কুল বুলি ক'লে হাইয়েষ্ট ক্লাছটো য'ত 5 সেইখন হ'ব এলপি স্কুল য'ত হাইয়েষ্ট ক্লাছটো 8 সেইখন হ'ল আপাৰ প্ৰাইমেৰী স্কুল য'ত হাইয়েষ্ট ক্লাছটো 10 সেইখন হ'ল হাই স্কুল আৰু য'ত হাইয়েষ্ট ক্লাছটো 12 সেইখন হ'ল হায়াৰ ছেকেণ্ডেৰী স্কুল এই 4টা আমাৰ ব্ৰড কেটেগৰী তো বিদ্যালয়সমূহে তেওঁলোকৰ ইউডাইছ তথ্য দিয়াৰ লগে লগে শিক্ষা হেতুত যেহেতু ইউডাইছৰ তথ্যখিনি লোৱা হৈছে বহু ফিল্ড অটোফিল্ড হ'ব কিন্তু অটোফিল্ড হ'লেও বিদ্যালয়খনৰ যদি তাত কোনো ডিসক্ৰিপেন্সি আছে আমি কৈছোঁ যে ইউডাইছৰ তথ্য হিচাপে থাকিবই শিক্ষা হেতুৰ মানে যিখিনি তথ্য এইখিনি আমাৰ নিজা তথ্য হ'ব গতিকে বিদ্যালয়ৰ নাম তাত থকা শ্ৰেণীসমূহ বিদ্যালয়খনৰ কোন লোকেশনত আছে বিদ্যালয়খনত অন্যান্য মাটিকাৰ শ্ৰেণীকোঠা কেনেকুৱা এই তথ্যখিনি আপডেট কৰিব কিন্তু যিটো ইউডাইছত নথকা যিখিনি তথ্য আমি উপৰঞ্চিভাৱে বিচাৰিছোঁ ইয়াত সেইটো হ'ল যে পাৰ্টিকুলাৰ বিদ্যালয়খন যি হেবিটেশন বা লোকেশনত আছে তাত ৰাইজৰ ভাষাটো কি সেই লোকেলিটিত কোনটো ল্যাঙ্গুৱেজ চলে এডিশনালি তাত আৰু সেই লোকেল ল্যাঙ্গুৱেজটোৰ উপৰিও এডিশনালি আৰু কি ভাষা ভাষী লোক সেই অঞ্চলটোত আছে ইয়াৰ মূল কাৰণটো হ'ল যে আমি এনইপি ইমপ্লিমেন্ট কৰিব গৈছো এনইপি কোৱা হৈছে যে এতিয়া যিটো বুনিয়াদী স্তৰ 3 বছৰ বয়সৰ পৰা 8 বছৰ বয়সলৈকে 5টা বছৰৰ যি বুনিয়াদী স্তৰ হেতু মাতৃভাষা বা হোম ল্যাঙ্গুৱেজত হ'ব লাগে এতিয়া হোম ল্যাঙ্গুৱেজটো কি সেই অঞ্চলৰ
এইটো আমি জনাৰ কাৰণে আমাক তথ্য লাগে আমি স্কুলখনৰ মিডিয়ামটো জানো ইউডাইছত আমাৰ তথ্য আছে যে এখন অসমীয়া মাধ্যমৰ বিদ্যালয় বা এখন বড়ো মাধ্যমৰ বিদ্যালয় এখন বেংগলী মাধ্যমৰ বিদ্যালয় কিন্তু সেই লোকেলিটিটোত কি ভাষাভাষী লোক আছে সেই তথ্যখিনি আমি উপৰঞ্চীভাৱে আমি বিচাৰিছোঁ যাতে এই বিদ্যালয়বিলাকৰ এটা মেপিং আমি কৰিব পাৰোঁ কেনেকুৱা লোকেলিটিত সেই বিদ্যালয়খন প্ৰতিষ্ঠিত আৰু ভৱিষ্যতে আমি যেতিয়া শিক্ষক শিক্ষয়িত্ৰীবিলাকক আমি পোষ্টিং দিম আমি এইটো চাম যে তেওঁ বিদ্যালয়খনৰ যিটো অফিচিয়েল লেংগুৱেজ সেই অফিচিয়েল লেংগুৱেজটো জনাৰ উপৰিও তেওঁ যাতে সেই অঞ্চলৰ ছাত্ৰ ছাত্ৰীসকলৰ মাতৃভাষা বা হোম লেংগুৱেজটো তেওঁ এই শিক্ষক শিক্ষয়িত্ৰীসকলে যাতে জানে এতেকে ভৱিষ্যতে আমি যেতিয়া শিক্ষক শিক্ষয়িত্ৰীৰ প্ৰফাইল আমি আপলোড কৰিম তেওঁলোকৰ পৰা তথ্য বিচাৰিম তেওঁলোকৰ পৰা যদি টেট শিক্ষকসকলৰ ক্ষেত্ৰত আমি L1 বিচাৰিম L2 বিচাৰিম কিন্তু তাৰ উপৰিও তেখেতৰ অন্য কি ভাষাত তেখেতৰ বুৎপত্তি আছে প্ৰফিচিয়েন্সি আছে সেই তথ্যটো আমি বিচাৰিম যাতে আমি স্কুলসমূহৰ যি মেপিং কৰিছোঁ লোকেলিটি লেংগুৱেজ তাৰ লগত শিক্ষকজনৰ ভাষা জ্ঞানকো যাতে আমি সংযুক্ত কৰি দিব পাৰোঁ এই তথ্যখিনি আমি শিক্ষা হেতু এপৰ জৰিয়তে আমি বিচাৰিছোঁ বাকি যি সচৰাচৰ বিচৰা যায় সেইখিনি তথ্যই আছে ইউডাইছত নথকা তথ্য যে লোকেলিটিৰ লেংগুৱেজটো আমি জানিব বিচাৰিছোঁ আৰু এই এটা সপ্তাহ আমাৰ স্কুলৰ প্ৰফাইলখিনি আপডেট হৈ যাব হৈ যোৱাৰ পাছতে আমি টিচিং এণ্ড নন টিচিং ষ্টাফ ক'ত কি পেটাৰ্ণত আছে সেই প্ৰফাইলখিনিও আমি অন্য এটা সপ্তাহত আমি সেইখিনি লৈ ল'ম আৰু লোৱাৰ পাছত আমি এই টেকন'লজি ব্যৱহাৰ কৰি আমি বিভিন্ন এনালাইটিক্সবিলাক ইউজ কৰিব পাৰিম আৰু ইউজ কৰি আমি বিদ্যালয়সমূহত ক'ত কি সমস্যা আছে সমস্যাবিলাক এটা চেণ্ট্ৰেলাইজড চিষ্টেমৰ পৰা আমি মনিটৰিং কৰি তাৰ ব্যৱস্থাপনাৰ কামখিনি কৰিব পাৰিম মই ইয়াৰ জৰিয়তে সকলোৰে মই সহায় সহযোগিতা আমি কামনা কৰিছোঁ যে ইমান বৃহৎ সংখ্যক শিক্ষানুষ্ঠান বৃহৎ সংখ্যক ছাত্ৰ ছাত্ৰী আমি প্ৰযুক্তিৰ সহায় নোলোৱাকৈ আমি মেনুৱেলি ইয়াৰ ব্যৱস্থাপনা কৰাটো আমাৰ কাৰণে সম্ভৱপৰ নহয় গতিকে আমাক প্ৰযুক্তিৰ সহায় লাগে শিক্ষা হেতু এনেধৰণৰ এটা প্ৰযুক্তি যিটো প্ৰযুক্তিৰ সহায়ত আমি বিদ্যালয়সমূহৰ তথ্য আমি আপলোড কৰি তেওঁলোকৰ তথ্যবিলাক আমি পোনপটীয়াকৈ লাভ কৰি আমাৰ যাতে এডমিনিষ্ট্ৰেশ্যন আমাৰ যাতে মেনেজমেণ্ট সুচাৰুৰূপে আমি কৰিব পাৰোঁ তাৰ কাৰণে মই সকলো বিদ্যালয়ৰ সহায় সহযোগিতা বিচাৰিছোঁ অভিভাৱকসকলৰো বা আমাৰ চিভিল ছ'চাইটিৰো সহায় সহযোগিতা মই বিচাৰিছোঁ এইটো আপোনালোকক জনাবলগীয়া মোৰ প্ৰথম কথা দ্বিতীয় কথাটো অহা কালিলৈ গুণোৎসৱৰ ফলাফল মাননীয় মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিব গুণোৎসৱ ইতিমধ্যে অসম চৰকাৰে ঘোষণা কৰিছে যে প্ৰতি বছৰেই গুণোৎসৱ অনুষ্ঠিত হ'ব আমি ইতিমধ্যে কোভিড পৰিস্থিতিৰ পাছত দুটাকৈ গুণোৎসৱ আমি অনুষ্ঠিত কৰিলোঁ আৰু শেষৰ গুণোৎসৱৰ ফলাফল অহাকালি আমি আনুষ্ঠানিকভাৱে 11টা বজাত CM ব্লকৰ গ্ৰাউণ্ড ফ্ল'ৰত মাননীয় মুখ্যমন্ত্ৰীয়ে সেইটো মুকলি কৰি দিব আৰু ইয়াৰ জৰিয়তে আমি গম পাম যে আমাৰ গুণগতভাৱে আমাৰ যিটো আউটকাম বেছড NEP-এ কোৱা আউটকাম বেছড এডুকেশ্যন ইয়াত আমি 2022ৰ তুলনাত আমি 23ত কেনেধৰণে ইম্প্ৰুভমেণ্ট কৰিছোঁ বা কৰা নাই এই গোটেই কথাখিনি আমি জনাম মই সকলোকে কাইলৈ 11 বজাত উপস্থিত থাকিবৰ কাৰণে অনুৰোধ জনাইছোঁ যদি কোনো কুৱেশ্যন আছে সুধিব পাৰে শিক্ষাবৰ্ষ আৰম্ভ হৈছে এতিয়া ধৰক বদলিৰ যিটো প্ৰক্ৰিয়া আছিলে সেইটো আৰম্ভ হোৱা নাই এই বিষয়টো কেতিয়া আৰম্ভ হ'ব চাওক মই ইতিমধ্যে কৈছোঁ শিক্ষক বদলিৰ বিষয়টো অলপ জটিল বিষয় আমাৰ যিখন চৰকাৰী বিদ্যালয়ৰ বিধি 2020ৰ সেই বিধিতটো শিক্ষক বদলিৰ কোনো ব্যৱস্থা নাই দ্বিতীয়খন আমাৰ যি প্ৰভিন্সিয়েলাইজ স্কুলত যিটো আমি PTR মেইনটেইন কৰিব লাগে PTR মেইনটেইন কৰাৰ কাৰণে শিক্ষকৰ আমি বদলীকৰণৰ ব্যৱস্থা আছে
ইয়াৰ পাছত শিক্ষক বদলীকৰণৰ আইনখন আহিলে আইনখন অহাৰ পাছত আইনৰ দফা 7 ক্লজ 7ত কোৱা হৈছে যে কোন এলিজিবল ট্ৰান্সফাৰ বিচাৰিবৰ কাৰণে যিসকলে কোনো এখন জিলাত 10 বছৰ কাৰ্যকাল সম্পূৰ্ণ কৰিছে আৰু যদি তেওঁ পাৰ্সনছ উইথ ডিজেবিলিটি হয় তেতিয়াহ'লে 2 বছৰ যদি সম্পূৰ্ণ হৈছে তেতিয়াহ'লে তেওঁলোকে আবেদন কৰিব পাৰে দফা 10ত কোৱা হৈছে কেইটামান গ্ৰাউণ্ড দিয়া হৈছে কোন কোন গ্ৰাউণ্ডত শিক্ষকে বদলীকৰণটো বিচাৰিব পাৰে এতিয়া বহুতে ধৰি ললে যে যিটো গ্ৰাউণ্ড দিয়া হৈছে গ্ৰাউণ্ডত পিতৃ মাতৃৰ চিকিৎসা নিজৰ চিকিৎসা কিবা সিকিউৰিটি ইস্যু এইবিলাক হল গ্ৰাউণ্ড কিন্তু এই গ্ৰাউণ্ড বিলাক এলিজিবিলিটি নহয় এলিজিবিলিটিটো হল যে তেওঁ 10 বছৰ সম্পূৰ্ণ কৰিব লাগিব আৰু পিডব্লিউডি কেণ্ডিডেটৰ ক্ষেত্ৰত 2 বছৰ সম্পূৰ্ণ কৰিব লাগিব তাৰ পাছত তেওঁৰ গ্ৰাউণ্ড কথাটো আহিব